মই যোগেন্দ্ৰ হিৰাজ, মৌবন্ধাত মোৰ ঘৰ। মই আজি যিখিনি ক'বলৈ গৈ আছোঁ, আপোনাৰ পাৰিলে মোৰ এই কথাখিনি এনেকুৱাকৈ শ্বেয়াৰ কৰক, এনেধৰণে শ্বেয়াৰ কৰক যেন গৈ এই ভিডিঅ'টো লক্ষ্যস্থানত উপনীত হয়। যদি এই ভিডিঅ'টো লক্ষ্যস্থানত উপনীত হয়গৈ, আমাৰ সকলোৰে কাৰণে সুবিধা হ'ব। চাব, মই যিটো কথা ক'বলৈ গৈ আছোঁ, বৰ্তমান মোৰ পৰিলক্ষিত হৈছে আমাৰ ওচৰ চুবুৰীয়া মৌবন্ধা, চাংচোৱা, গটঙা, ভালুকমৰা, কমৰবন্ধা এই এৰিয়াটোৰ কথা কৈ আছোঁ। কিন্তু এইটো চবেই ভুগিছে, য'ত য'ত বাগানবাসী আছোঁ আমি চবেই ভুগিছোঁ। আমাৰ ষ্টুডেণ্টবোৰ যেতিয়া এল পি স্কুলৰ পৰা হাই স্কুললৈ যায়, মানে 5 পাছ কৰি যেতিয়া 6লৈ যায়, 6ত তেওঁলোকে চিট পৰীক্ষা দিয়ে, আৰু চিট পৰীক্ষা দিওঁতে যদি পাছ কৰে তেতিয়া তেওঁলোকে এডমিশ্যন পায়, আৰু চিট পৰীক্ষাত ফেল কৰিলে তেওঁলোকে এডমিশ্যন নাপায়। গতিকে আমাৰ বাগানীয়া ল'ৰা ছোৱালীক আমি দেখিবলৈ পাইছোঁ 80%ে চিট পৰীক্ষাত ফেল কৰিছে। আৰু ফেল কৰাৰ কাৰণ কি গম পাইছেনে? ভাষা, 1 নম্বৰ ভাষা। আমাৰ বাগানীয়া ল'ৰা ছোৱালীসকলে পাকঘৰ বুলিলে চিনি নাই পোৱা, সোঁহাত বুলিলে চিনি নাই পোৱা। চিট পৰীক্ষাত তেওঁলোকক স্কুলৰ নাম সুধিছে, তেওঁলোকে টিচাৰৰ নাম কৈছে। কোনখন স্কুলৰ পৰা আহিছা? বোলে আমুকৰ স্কুলৰ পৰা আহিছোঁ, টিচাৰজনৰ নাম কৈছে। এইটো ক'ৰ পৰা হ'বলৈ পাইছে? চাওক আপোনালোকে, যদি ভেটি প্লেনটো ভাল নহয়, ঘৰখনো ভাল নহয়। গতিকে এই ল'ৰা ছোৱালীবোৰৰ আমাৰ এই শিক্ষাটো নিম্ন স্তৰৰ পৰা আহিছে। গতিকে এই নিম্ন স্তৰত, মানে আপোনাৰ এল পি স্কুলত পঢ়ি থাকোঁতে যদি আমাৰ ষ্টুডেণ্টখিনিয়ে অসমীয়া ভাষা ভালকৈ ক'ব নাজানে, অসমীয়া ভাষাটো বুজি নাপায়, অসমীয়া ভাষাটো যদি লিখিব নাজানে, উচ্চ স্তৰত গৈ তেওঁলোকৰ জীৱনটো ধ্বংস নহৈছেনে বাৰু? এতিয়া তেওঁলোকে চিট পৰীক্ষাত ফেল কৰিছে, ইখন স্কুলৰ পৰা সিখন স্কুললৈ বাগৰিছে, সিখনৰ পৰা সিখনলৈ বাগৰিছে, ফলত কি হৈছে? মাক দেউতাকৰ কষ্ট হৈছে, মাক দেউতাকে মনত দুখ পাইছে যে মোৰ ছাত্ৰজনক বা ছাত্ৰীজনক ক'তো এডমিশ্যন দিব নোৱাৰিছোঁ। ইয়াৰ মূল কাৰণ কোন বাৰু? এল পি স্কুলৰ টিচাৰসকল নহয়নে? এল পি স্কুলৰ টিচাৰসকলে যদি ভাল ধৰণে তেওঁলোকক পাৰ্গত কৰি যদি উলিয়াই পঠিয়ালেহেঁতেন, হাই স্কুলত গৈ তেওঁলোকে এই অসুবিধাটোৰ সন্মুখীন নহ'লহেঁতেন। এই কথাটো এইকাৰণেই ক'বলৈ গৈছোঁ, চৰকাৰী এল পি স্কুল হওক বা হাই স্কুল হওক, আপোনালোকে লক্ষ্য কৰকচোন, একফালৰ পৰা কোনজন টিচাৰ ষ্টুডেণ্ট চৰকাৰী স্কুলত পঢ়িছে, তেওঁলোকৰ ছাত্ৰ ছাত্ৰীবোৰ তেওঁলোকে প্ৰাইভেটত পঢ়াইছে, আৰু চৰকাৰী স্কুলত পঢ়াইছোঁ আমাৰ লেখীয়া সাধাৰণ শ্ৰেণীৰ বাপেক মাকে। গতিকে মাননীয় শিক্ষামন্ত্ৰী মহোদয়, আমাৰ মুখ্যমন্ত্ৰী মহোদয় আৰু প্ৰধানমন্ত্ৰী মহোদয়, তিনিওজনলৈ বিনম্ৰ অনুৰোধ, যদি নিম্ন স্তৰত পৰা যায় ইয়াৰ এটা বিহিত ব্যৱস্থা কৰক। কাৰণ চাওক, আপোনালোকে ভাল ধৰণে জ্ঞাত, যেতিয়া এখন ঘৰো বনাবলৈ যাওঁ আমি, তাৰ যদি ভেটি প্লেনটো ভাল ধৰণে মজবুত নহয়, ঘৰখনো ভাল নহয়। গতিকে আমি ভুগিছোঁ বাগানবাসীয়ে, গতিকে আমাৰ ইয়াৰ পৰা আমাক পৰিত্ৰাণ দিয়ক। অকল যে আমিয়েই ভুগিছোঁ নহয়, আমাৰ লেখীয়া বাগানীয়া মানুহ য'ত য'ত আছে, যি যি ঠাইত আছে, সকলোৰে সম্ভৱ একেটাই গতি হৈছে। এই প্ৰব্লেমটো সকলো ঠাইতে হৈছে। আৰু মোৰ ঘৰ মৌবন্ধা নাওখলীয়া চাপৰিত, তাতে এখন স্কুল আছে, হাই স্কুল। সেই স্কুলখনৰ লগত মোৰ অকণমান সম্পৰ্ক, জড়িত আছোঁ, মই তাত অহা যোৱাও কৰোঁ। তাৰ অভাৱৰ কথা এটাও কওঁ লগতে, সেই স্কুলখনত বিগত কেইবছৰমান ধৰি ছায়েন্স আৰু অংক টিচাৰ কিন্তু নাই, শুনামতে হিন্দী টিচাৰো নাই। আৰু সেই স্কুলখনৰ নাম মৌবন্ধা চাহ বাগিচা উচ্চ মাধ্যমিক বিদ্যালয়, যিখন বিদ্যালয় বৰ্তমান PMCD হৈছে। তেনেকুৱা এখন মহান বিদ্যালয়ত অংক আৰু ছায়েন্সৰ টিচাৰ নাই, শুনামতে হিন্দীৰ টিচাৰো নাই। আৰু হওকেই নহওক, টিচাৰৰ অসুবিধাত যেতিয়া ষ্টুডেণ্টখিনিৰ মেট্ৰিকৰ ৰিজাল্ট বেয়া হয়,
তেতিয়া উক্ত বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰীসকলে গাৰ্জেণ্টক দুখ দিয়ে আৰু চৰকাৰে স্কুলখনক দুখ দিয়ে। এতিয়া চৰকাৰে স্কুলখনক দুখ দিলে কি হ'ব আৰু গাৰ্জেণ্টে গাৰ্জেণ্টক টিচাৰসকলে দুখ দিলে কি হ'ব? কাৰণ ফেইল কৰাৰ কাৰণটোতো আমি দেখি পাইছোঁ, স্কুলখনত অংক আৰু ছায়েন্সৰ টিচাৰ নাই, হিন্দীৰ টিচাৰ নাই, আৰু সেই স্কুলখনৰ লগত সংগতি থকা এটা ৰাস্তাৰ কথা কওঁ। নাওখলীয়া উদয়পুৰৰ পৰা ৰহমপুৰ সংযোগী পথ, যি পথেদি সেই মৌবন্ধা হাইস্কুললৈ ষ্টুডেণ্টখিনি যায়, সেই পথেদি সমগ্ৰ মৌবন্ধাৰ বাগানবাসীৰ শ্মশানলৈ যোৱা ৰাস্তা, সেই পথেদি ৰহমপুৰ কবৰস্থানলৈ যায়, সেই পথেদি মৌবন্ধা চাব চেণ্টাৰলৈ যায়, সেই পথেদি আমাৰ সাপ্তাহিক বজাৰ এখন আছে, শনিবাৰে বহে, শনিবৰীয়া বজাৰলৈ যায়, সেই পথেদি 69 গাঁও পঞ্চায়তলৈ যায়। সেই পথটোৰ এনে অৱস্থা, বাৰিষাৰ অৱস্থাৰ কথা ক'বলৈ গ'লেতো আমি চাইকেল মটৰচাইকেলটো নিবই নোৱাৰোঁ, খোজকাঢ়ি যেন তেনে পাৰ হ'বলগীয়া হয়। আৰু বৰ্তমান খৰালিটো, এতিয়া খৰালিটো মটৰচাইকেলখন যেনে তেনে গাত গোট বচাই যাব পাৰি, কিন্তু যিসকলে চাইকেল চলাই সেই ৰাস্তাটোৱেদি অহা যোৱা কৰে, সেইসকলে চাইকেলৰ পৰা নামি সেই ৰাস্তাখন পাৰ হোৱাৰ পিছত আকৌ চাইকেলত উঠে। গতিকে যদি মই কিবা ভুলো কৈছোঁ ক্ষমা কৰিব, আৰু যিসকলে এই ভিডিঅ'টো চাই আছে তেওঁলোকে ভিডিঅ'টো এনেধৰণে শ্বেয়াৰ কৰক, এনেধৰণে শ্বেয়াৰ কৰক যাতে এই ভিডিঅ'টো গৈ লক্ষ্যস্থানত উপনীত হয় আৰু ইয়াৰ বিকল্প কিবা এটা ওলায়। ইয়াৰ আগত যে কৈ গ'লোঁ, এই যে 5 পাছ কৰি 6 পাই ল'ৰা ছোৱালীসকলে চিট পৰীক্ষাত ফেইল কৰে, তো ইয়াৰ কথাটো হৈ গ'ল, আমি বাগানীয়া মানুহ, আমাৰ ঘৰুৱা কথিত ভাষাটো বাগানীয়া, সেইকাৰণে তেওঁলোকে স্কুললৈ যোৱাৰ পিছত বিদ্যালয়ত তেওঁলোকে অসমীয়া ভাষাটো ভালধৰণে বুজি নাপায়। গতিকে ইয়াৰ দায়িত্বটো লওকচোন শিক্ষকসকলে, নিম্ন স্তৰৰ শিক্ষকসকলে। মই শিক্ষকসকলক দুখ দি কোৱা নাই, এইটো শিক্ষকসকলৰ দুখ নহয়, এই যে চিট পৰীক্ষাত আমাৰ ল'ৰা ছোৱালীবোৰ যে 80% 90% ফেইল কৰিছে, এইটো এল পি স্কুলৰ টিচাৰসকলৰ দুখ নহয়, এইটো তেওঁলোকৰ গুণহে গাইছোঁ মই। গতিকে শিক্ষামন্ত্ৰী মহোদয়ে পাৰিলে ইয়াৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰিব।